নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক আটাইকে দীপজ্যোতি মেধি চেনেলটোলৈ স্বাগতম জনাইছোঁ। শিক্ষা আৰু চাকৰিৰ সংক্ৰান্তীয় যিকোনো খবৰৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব পাৰে। বন্ধু বান্ধৱীসকল, সোণোৱাল কছাৰী অট'নমাছ কাউন্সিলত কেইবাটাও পদ খালী হৈ আছে আৰু এই খালী পদসমূহ পূৰণৰ বাবে এটা নটিফিকেশ্যন ওলাইছে। নটিফিকেশ্যনটো অনুসৰি খালী থকা পদ হৈছে LDA আৰু ইয়াত তিনিটা পদ খালী হৈ আছে। ইয়াৰে দুটা পদ হৈছে আনৰিজাৰ্ভ আৰু এটা OBC MOBCৰ কাৰণে সংৰক্ষিত। ইয়াৰ বাবে কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম আৰু লগতে এবছৰীয়া কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। এই পদসমূহৰ দৰমহা হ'ব পে স্কেল 14,000ৰ পৰা 60,500 টকালৈ, লগতে গ্ৰেড পে থাকিব 6,200 টকা। ইয়াৰ পিছতে খালী থকা পদ হৈছে পিয়ন আৰু চকীদাৰ। ইয়াত মুঠ পদৰ সংখ্যা দুটা, এটা হৈছে আনৰিজাৰ্ভ আৰু এটা OBC MOBCৰ বাবে সংৰক্ষিত। ইয়াৰ বাবে কেণ্ডিডেটসকল দশম শ্ৰেণীলৈ পঢ়া হ'ব লাগিব। এই পদসমূহৰ বাবে দৰমহা হ'ব পে স্কেল 12,000ৰ পৰা 37,500 টকালৈ আৰু গ্ৰেড পে হ'ব 3,900 টকা। পদসমূহত আবেদনৰ বাবে কিছুমান কণ্ডিশ্যন ধৰি দিয়া হৈছে। সেই অনুসৰি আবেদনকাৰীসকলৰ বয়স জানুৱাৰীৰ 1 তাৰিখৰ ভিতৰত 18ৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব। অৱশ্যে ৰিজাৰ্ভ কেটেগৰীৰ কেণ্ডিডেটসকলৰ বয়স চৰকাৰী নিয়ম অনুসৰি উদয়মা ৰেহাই দিয়া হ'ব। ছিলেকশ্যনৰ বাবে কেণ্ডিডেটসকলে এটা ৰিটেন টেষ্ট আৰু এটা কম্পিউটাৰ টেষ্টৰ সন্মুখীন হ'ব লাগিব। ৰিটেন টেষ্টত কোৱালিফাইড কেণ্ডিডেটসকলক কম্পিউটাৰৰ টেষ্টৰ বাবে মতা হ'ব। আবেদনকাৰীয়ে আবেদন কৰা এনভেলপটোৰ ওপৰত কি পষ্টত এপ্লাই কৰিব সেইটো সুন্দৰভাৱে লিখি দিব লাগিব। লগতে আন এটা এনভেলপত নিজৰ ঠিকনা লিখি 5 টকীয়া পষ্টেল ষ্টাম্প এটা মাৰি আবেদন জনোৱা এনভেলপটোত ভৰাই দিব লাগিব। আৰু লগতে আবেদনখনৰ লগত 2 কপি পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ, কোৱালিফিকেশ্যন চাৰ্টিফিকেট, এছ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট আদি গাঁঠি দিব লাগিব। তাৰোপৰি ভেলিড এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তাত উল্লেখ কৰিব লাগিব। আবেদনৰ অন্তিম তাৰিখ হৈছে 28 ফেব্ৰুৱাৰী। ইয়াৰ উপৰি নটিফিকেশ্যনটোত উল্লেখ কৰিছে যে যদিহে কেণ্ডিডেটসকল সোণোৱাল কছাৰী অট'নমাছ কাউন্সিলৰ হয় তেতিয়াহ'লে তেনেকুৱা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব। অৱশ্যে এনে কেণ্ডিডেটসকলৰ উক্ত কোৱালিফিকেশ্যনখিনি থাকিব লাগিব। এপ্লিকেশ্যনখন আপোনালোকে পষ্টেল যোগে এই ঠিকনাত পঠাব লাগিব, টু দ্য প্ৰিন্সিপাল ছেক্ৰেটাৰী সোণোৱাল কছাৰী অট'নমাছ কাউন্সিল, ডিব্ৰুগড় অফিচাৰ্ছ কলনি, 3rd বাইলেন, পষ্ট অফিচ CR বিল্ডিং, লোকেশ্যন JP নগৰ, ডিষ্ট্ৰিক্ট গোলাঘাট, অসম। বন্ধু বান্ধৱীসকল, আপোনালোকৰ আৰু কিবা জানিবলগীয়া থাকিলে মোক অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'টো লাইক কৰিবলৈ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।